নমস্কাৰ পুৱাৰ প্ৰথমটো খবৰৰ সৈতে ষ্টুডিঅত মই উদ্দীপ্ত নেওক এবাৰ দিব বিচাৰিছোঁ এক ডাঙৰ খবৰ কিয়নো ৰজাৰ ঘৰত এবাৰ যি বৃক্ষ সেই বৃক্ষ ধ্বংস কৰা হৈছে বৃক্ষ আমি জনাই আছোঁ বৃক্ষৰোপণৰ শ্লোগান দিয়া চৰকাৰৰ আমোলতেই বন ধ্বংস যিখন চৰকাৰে এক কোটি গছপুলি ৰোপণ কৰি এক কোটি বৃক্ষ ৰোপণ কৰি অভিলেখ সৃষ্টি কৰাৰ কথা আছিল সেইখন চৰকাৰৰ দিনতেই কিন্তু অথচ সেইখন চৰকাৰৰ আমোলাতেই এফালে বৃক্ষৰোপণেৰে বিশ্ব অভিলেখৰ শ্লোগান আনফালে নিশাৰ অন্ধকাৰত দিশপুৰত বন ধ্বংস যজ্ঞ নিশা দিশপুৰত গোপনে কাটি পেলোৱা হৈছে বৃহৎ বৃহৎ গছ পাৰ্ক নিৰ্মাণৰ বাবে কাটি পেলোৱা হৈছে গছসমূহ আমি জনাই আছোঁ ডি ৱাই 365 ডিজিটেলৰ দৰ্শকসকলক সবিস্তাৰে এই খবৰ পাৰ্ক নিৰ্মাণৰ বাবে কাটি পেলোৱা হৈছে গছসমূহ অসম বিধানসভাৰ বিধায়ক আৱাস চৌহদত ভয়ংকৰ কাণ্ড জৈনক সিঙে লাভ কৰিছে পাৰ্ক নিৰ্মাণৰ ঠিকা বিজেপি বিধায়কেই ৰজা ঘৰৰ গোপন কৰ্মকাণ্ড আমি জনাই আছোঁ এই খবৰ এইবাৰ গছ কটা হৈছে ৰজাৰ ঘৰত অৰ্থাৎ অসম বিধানসভাৰ বিধায়ক আৱাস চৌহদত এবাৰ ভয়ংকৰ কাণ্ড সংঘটিত হৈছে নিশাৰ আন্ধাৰৰ সুযোগ লৈছে এনেকৈ ক'ব লাগিব নিশাৰ আন্ধাৰৰ সুযোগ লৈছে প্ৰকৃতি প্ৰেমীৰ বাবে একদম দুখবৰ আমি পুৱাৰ খবৰেই দিব বিচাৰিছোঁ দুখবৰ প্ৰকৃতি প্ৰেমীসকলৰ বাবে নিশা দিশপুৰত আন্ধাৰৰ সুযোগ লৈ বন ধ্বংস কৰা হৈছে যিখন চৰকাৰে এক কোটি গছপুলি ৰোপণ কৰি বিশ্ব অভিলেখ সৃষ্টি কৰাৰ কথা আছিল সেইখন চৰকাৰৰ দিনতেই সেইখন চৰকাৰৰ বিধায়ক আৱাসতেই বন ধ্বংস কৰা হৈছে এফালে যদি বিশ্ব অভিলেখৰ গছপুলি ৰোপণেৰে বিশ্ব অভিলেখ কৰাৰ লক্ষ্য আনফালে কিন্তু বন ধ্বংস খোদ বিধায়ক আৱাসত এই দৃশ্য বিধায়ক আৱাসত দিশপুৰ বিধায়ক আৱাসৰ দৃশ্য এয়া অন্ধকাৰত দিশপুৰত বন ধ্বংসৰ যজ্ঞ চলিছে নিশা দিশপুৰত গোপনে কাটি পেলোৱা হৈছে বৃহৎ বৃহৎ গছ আমি দেখুৱাইছোঁ সেই গছ কটাৰ দৃশ্য পাৰ্ক নিৰ্মাণৰ বাবে কাটি পেলোৱা হৈছে পাৰ্ক নিৰ্মাণ কৰিব সেই স্থানত সেইবাবে সেই গছৰ কোনো প্ৰয়োজন নাই গছ কাটি পেলাইছে অসম চৰকাৰৰ তত্বাৱধানত সেই গছ কাটি পেলোৱা হৈছে এখন পাৰ্ক নিৰ্মাণ কৰিব বিধায়ক আৱাস চৌহদত আৰু সেই পাৰ্কখন নিৰ্মাণ কৰাৰ বাবেই এনেদৰে ডাঙৰ ডাঙৰ বৃহৎ বৃহৎ গছ কাটি পেলোৱা হৈছে অসম বিধানসভাৰ বিধায়ক আৱাসৰ দৃশ্য এয়া কোনো বাহিৰৰ দৃশ্য নহয় খোদ অসম বিধানসভাৰ বিধায়ক আৱাসৰ দৃশ্য এয়া জৈনক সিঙে লাভ কৰিছে জৈনক সিং বুলি এজন লোকে লাভ কৰিছে এই পাৰ্কখন নিৰ্মাণৰ ঠিকা বিজেপি বিধায়কৰ ৰজা ঘৰৰ এয়া গোপন কাণ্ড আমি জনাই আছোঁ ডি ৱাই 365 ডিজিটেলৰ দৰ্শকসকলক নিশা ৰজাৰ ঘৰত গোপনে বন ধ্বংস যজ্ঞ সকলৰ বাবে দুখবৰ আমি লৈ আহিছোঁ পুৱাৰ প্ৰথমটো খবৰেই দিব বিচাৰিছোঁ দুখবৰ হিচাপে প্ৰকৃতিপ্ৰেমীসকলৰ বাবে কিয়নো অসম বিধানসভাৰ বিধায়ক আৱাসৰ ভিতৰৰ দৃশ্য এয়া ভিতৰত এনেদৰে গছ কাটি থকা হৈছে নিশাৰ আন্ধাৰৰ সুযোগ লৈ এখন পাৰ্ক নিৰ্মাণ কৰা হ'ব এই স্থানত